ডিব্ৰুগড়লৈ যোৱাৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ, এয়া বেগ পেক কৰি থৈছোঁ। ডিব্ৰুগড়লৈ ওলোৱাৰ আগতে ভাবিলোঁ আপোনালোকৰ লগত অলপ মনৰ কথা পাতি থৈ যাওঁ। অসম জাতীয় পৰিষদৰ মাননীয় সভাপতি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰাৰ্থী হোৱাৰ কথা। লুৰিণজ্যোতি গগৈ কোন? বিজেপিৰ মতে লুৰিণজ্যোতি গগৈ এটা ক্লাবৰ সদস্য, এটা ক্লাবৰ সভাপতি, গতিকে লুৰিণজ্যোতিক গুৰুত্ব দিবলগীয়া নাই। যদি বিজেপিৰ কথা সত্য বুলি ধৰি লোৱা যায়, তেনেহ'লে ডিব্ৰুগড়ত বিজেপিয়ে এটা পঞ্চায়ত লেভেলৰ এগৰাকী নেতাক হয়তো প্ৰাৰ্থী কৰাটো উচিত আছিল। কিন্তু ডিব্ৰুগড়ত বিজেপিয়ে প্ৰাৰ্থী কৰিছে কাক? লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে। যদিও লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ প্ৰাৰ্থিত্ব এতিয়ালৈকে ঘোষণা হোৱা নাই, দুই এদিনতে, দুই চাৰিদিনৰ ভিতৰতে ঘোষণা নিশ্চয় হ'ব, একমত হৈছে বুলি আমি জানিব পাৰিছোঁ আৰু তাৰ ভিত্তিত কথাখিনি কৈছোঁ। লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে তেওঁলোকে অৱতীৰ্ণ কৰিছে তেওঁলোকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ নেতাজনক অসমত। আপোনালোকে ক'ব যে অসমৰ আটাইতকৈ গুৰুত্বপূৰ্ণ নেতাজনটো হিমন্ত বিশ্ব শৰ্মা। হয়, হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী, অসমৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ৰাজনৈতিক নেতা। কিন্তু বিজেপিৰ সাংগঠনিক পৰিকাঠামো অনুসৰি অসমেই নহয়, উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ ৰাজনৈতিক নেতা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া। বিজেপিৰ, আপোনালোকে ৱেবছাইটটো চাই ল'ব, মই এটা স্ক্ৰীনশ্বট দিম আপোনালোকক, সেইটোও চাই ল'ব। বিজেপিৰ ৱেবছাইটটো চাব, বিজেপিৰ কেন্দ্ৰীয় সংসদীয় বোৰ্ডৰ ওপৰৰ পৰা 6 নম্বৰ নেতা সৰ্বানন্দ সোণোৱাল। বিজেপিৰ নিৰ্বাচন সমিতি, যিখন সমিতিয়ে ভাৰতবৰ্ষৰ ৰাজনৈতিক ক্ষেত্ৰখনক চোৱা চিতা কৰে আৰু দলীয় টিকট প্ৰদান কৰে, সেই সমিতিখনৰ ওপৰৰ পৰা 6 নম্বৰ নেতা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া। উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ ৰাজনৈতিক নেতা বুলি এইকাৰণে কৈছোঁ, অসমৰতো আটাইতকৈ ডাঙৰ ৰাজনৈতিক নেতা সৰ্বানন্দ সোণোৱালে যিটো পৰ্যায় পাইছে বিজেপি দলত সাংগঠনিকভাৱে, দেৱকান্ত বৰুৱা ভাৰতবৰ্ষৰ কংগ্ৰেছৰ, মানে নেশ্যনেল কংগ্ৰেছৰ আমাৰ যিটো AICCৰ প্ৰেচিডেণ্ট হৈছিল, তাৰ পিছত সেইটো পৰ্যায়ত ৰাষ্ট্ৰীয় স্তৰত ইমান ওপৰলৈকে অসমৰ কোনো নেতা যোৱা নাই, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া গৈছে। গতিকে এক কথাত ক'বলৈ গ'লে অসমৰ মুখ্যমন্ত্ৰী, এসময়ৰ জনপ্ৰিয় নেতা, অসমৰ তেওঁক কোৱা হৈছিলে জাতীয় নায়ক, সদৌ অসম ছাত্ৰ সন্থাৰ এসময়ৰ সভাপতি, সেইগৰাকী নেতা, নেচৰ সভাপতি, সেইগৰাকী নেতা বিজেপিৰ আচলতে ক'বলৈ গ'লে ইণ্ডিয়া টীমৰ যেনেকৈ বিৰাট কোহলি তেনেকৈ এগৰাকী ব্যক্তি। লুৰিণজ্যোতি গগৈ যদি এটা ক্লাবৰ সদস্য, এটা ক্লাবৰ সভাপতি, তেতিয়াহ'লে তেওঁলোকে ইণ্ডিয়া টীমৰ বিৰাট কোহলিক লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে অৱতীৰ্ণ কৰোৱাটো আচলতে বিজেপিৰ পৰাজয়। বিজেপিয়ে প্ৰথমখন যুদ্ধত, নৈতিক যুদ্ধত, কূটনৈতিক যুদ্ধত ইতিমধ্যে পৰাজয় বৰণ কৰিলে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ইতিমধ্যে পৰাজন কৰিলে, নিৰ্বাচন পৰাজয় বৰণ কৰিলে। নিৰ্বাচনত হৰা জিকাটো পিছৰ কথা, এইটো দেখা যাব, সময় আছে, এতিয়াও 1-2 মাহ সময় আছে। কিন্তু নিৰ্বাচনী ৰণযুদ্ধত অৱতীৰ্ণ হোৱাৰ আগতেই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অসম জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ হাতত কূটনৈতিক যুদ্ধত আৰু বৃহত্তৰ যিটো ৰাজনৈতিক যুদ্ধ, সেই যুদ্ধখনত পৰাজিত হ'ল। আজিৰ এই উপলব্ধিটো মই ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি থৈ যাওঁ। ডিব্ৰুগড়ৰ যিখন যুদ্ধ, এইখন এখন বৃহৎ যুঁজ। এখন কালি আমাৰ মাননীয় সভাপতি ডাঙৰীয়াই কৈছে যে এইখন এখন বৃহৎ যুঁজ, এইখন এখন নীতি নিষ্ঠাৰ যুঁজ, নৈতিকতাৰ যুঁজ, জাতি ৰক্ষাৰ যুঁজ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিল্লীক প্ৰভাৱিত কৰি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক যদি ডিব্ৰুগড়ত বিজেপিৰ প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ কৰে, তেতিয়াহ'লে ডিব্ৰুগড়ত অসমীয়াই অসমীয়াৰ বিৰুদ্ধে যুদ্ধ কৰিব লাগিব, ৰাজনৈতিক যুদ্ধ। জাতীয়তাবাদী শিবিৰৰ এজন নেতাই আন এজন প্ৰাক্তন জাতীয়তাবাদী, সৰ্বানন্দ সোণোৱালক মানুহে এতিয়াও জাতীয়তাবাদী বুলি ভাবে, জাতীয়তাবাদীৰ বিৰুদ্ধে জাতীয়তাবাদী, অসমীয়াৰ বিৰুদ্ধে অসমীয়া, এই যে বান্দৰৰ পিঠা খোৱাৰ কাহিনী, বান্দৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, বা তাৰ ওপৰত আৰু বেলেগ বান্দৰো থাকিব পাৰে। বাকী কথা আপোনালোকৰ বিচাৰৰ কাৰণে এৰিলোঁ, কথাখিনি ভুল ক'লোঁ নে শুদ্ধ ক'লোঁ আপোনালোকে মোক ক'ব। ওলাই যাবলৈ হৈছে, আজি ঘৰত থাকিম, কাইলৈ ডিব্ৰুগড়লৈ ৰাওনা হ'ম। আৰু ডিব্ৰুগড়ৰ সতীৰ্থসকলক কৈছোঁ, ডিব্ৰুগড়ৰ ৰাইজক কৈছোঁ, দুই এদিনতে লগ পাই আছোঁ, কথাখিনি ভুল ক'লোঁ নে শুদ্ধ ক'লোঁ আপোনালোকে মতামত দি জনালে ভাল লাগিব। সকলোকে ধন্যবাদ।